ৱেলকাম টু ৰোমান চাবজেক্ট, নমস্কাৰ। আৰু আচলতে আজি মহাশিৱৰাত্ৰি, মহাশিৱৰাত্ৰিত শিৱক আৰাধনা, পাৰ্বতীক আৰাধনাৰ কাৰণে অসমবাসী, ভাৰতবাসী, মানে হিন্দু ধৰ্মত বিশ্বাসী লোকসকলে আজি পুৱাৰে পৰা আৰম্ভ কৰিছে শিৱ আৰু পাৰ্বতীৰ আৰাধনা। আৰু তাৰ ব্যতিক্ৰম নহয় বোকাখাতৰি দগাঁও। আৰু দগাঁৱত যি দীপজান শিৱ মন্দিৰ আছে, এই শিৱ মন্দিৰত পুৱাৰ ভাগৰে পৰা এটা উদুলি মুদুলিৰ পৰিৱেশত ভগৱান শিৱক ভক্তিভাৱে আৰাধনা কৰাত ব্যস্ত হৈ পৰিছে। আচলতে হেৰি কিছুমান ভক্ত অৱশ্যে দূৰণিলৈ গৈছে। এইপিনে নেঘেৰী টিং শিৱদৌল, তাৰপাছত নুমলীগড়ৰ শিৱদৌল আছে, সেই ভাগ স্থানসমূহলৈ আচলতে মন্দিৰসমূহলৈ গৈছে, সেইবাবে ইয়াত আচলতে ভক্তৰ সংখ্যা কম দেখা গৈছে। নহ'লে ইয়াত গাড়ী ৰখাবলৈ জেগা নাথাকে, মানুহে ভৰি খোজকাঢ়িব পৰাকৈ সুবিধাই নাথাকে, কিন্তু এইবাৰ কম দেখা গৈছে। মানে শিৱৰাত্ৰি বুলি আমি কেইবাভাগো শিৱ মন্দিৰলৈ বুলি ওলাই আহিছোঁ। মোৰ লগত ভাস্কৰো আছে, ভাস্কৰক এইকেইদিন কণ্টিনিউ দেখুৱাই আছে। মোৰ কিন্তু জি এছ টি বা টেক্সেই লাগি যাব নেকি ঠিকান নাই, বৰ বেছিকৈ দেখুৱাই নাথাকোঁ। বাকী শিৱ মন্দিৰলৈ বুলি ওলাই আহোঁতে আমি পালোঁ, এই জানেই আপোনালোকে যে পৌৰসভা নিৰ্বাচন, পূজাৰ মাজতে নিৰ্বাচন হ'ব। মানে আজি প্ৰচাৰ বুলি আমি অৱশ্যে অহা নাই। আমি 10 নং ৱাৰ্ডৰ যি কাৰ্যালয় আছে মিত্ৰজোঁটৰ, ইয়াত পিয়'ৰলি বিজেপিৰ প্ৰাৰ্থী দিছে ৰাণা দেৱনাথ 10 নং ৱাৰ্ডত। আৰু 10 নং ৱাৰ্ডত যি শিৱ পূজা আছে তালৈ বুলি আমি আচলতে আহিছিলোঁ, কিন্তু এই ৰাইজক দেখি, খুৰী বৰমা সকলোকে দেখি পেলাই আচলতে ৰ'ব নোৱাৰিলোঁ। আমি অকণমান ইয়াতে নামি কথা বতৰা পাতি গৈছোঁ, পৰিৱেশটো গম পাই লৈছোঁ, কিন্তু সুবিধা লৈছোঁ শিৱৰাত্ৰি আচলতে। সেইকাৰণে এই ব্লকটোত মানে ইলেকশ্যনৰ কথাটো আমি নাপাতোঁ বিশেষকৈ, আজি শিৱৰাত্ৰি আচলতে বৰমাই গম পাব। শিৱৰাত্ৰিত এই শিৱ পাৰ্বতীৰে বিয়া নহয় জানো, বিয়া এখন বিয়া হয়, শিৱ পাৰ্বতীৰ মানে আজি বিয়া দিন নহয় নহয়নে? মানে শিৱ পূজাৰ ভাগ, মানে পৰম্পৰাটো যিটো পূজা নহয়, মানে শিৱ পাৰ্বতীৰ বিয়া, গতিকে আমি আৰু এখন বিয়া খাবলৈ যাম। শিৱ পাৰ্বতীৰ ওচৰতে আছে বিয়া পাতিছে, 10 নং ৱাৰ্ড নতুনকৈ পৌৰসভাত, বোকাখাটৰ পৌৰসভাত অন্তৰ্ভুক্ত হৈছে। আগতে দগাঁও বুলি জনা যায় এইডোখৰ, মানে দাঁতগাঁও বুলি কয় নেকি, দাঁতগাঁও বুলি কয়, আগৰ এইডোখৰ কঁঠালবিয়া গাঁও বুলি কয়, কঁঠালবিয়া গাঁও 3 নং দগাঁও। পঞ্চায়তৰ অন্তৰ্গত আছিলে, এতিয়া পৌৰসভা অন্তৰ্গত হ'ল। বাকী এনেই মাজতে সুধিছো, এনেই নিৰ্বাচন ঠিকে আছিলে, ঠিকে আছে। আমি ইয়াত বৰ বেছি দেৰি নকৰো, আৰু কেইবাভাগো শিৱ পূজালৈ যাব লাগিব, গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। বাকী এইফালে এইফালে আছে দগাঁৱৰ যি শিৱ ভাগ, শিৱ মন্দিৰ ভাগ, আমি তালৈ গৈ আছোঁ। অৱশ্যে মোৰ লগত আজি ভাস্কৰ কালিন্দুকো সংযোগ কৰি লৈছোঁ, ভাস্কৰ কালিন্দুকো আমি অন দা ৱে পাই গ'লোঁ। হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ, আজি নিৰ্বাচন নহয়, আজি হৰ হৰ মহাদেৱ, মহাশিৱৰাত্ৰি, গতিকে কেইবাভাগৰ শিৱৰ বিয়া, কেইবাভাগো শিৱ মন্দিৰলৈ গ'লোঁ মই। আমাৰ গৰমূৰৰ দুভাগে শিৱ মন্দিৰলৈ, গাঁৱৰ বিয়াৰ পৰা আহিলে, বিয়াৰ পৰা আহিলোঁ, তাৰ পৰা আহিলোঁ, তাৰপাছত বোকাখাট বাগিচাৰ শিৱ মন্দিৰ আহিলোঁ। এইবাৰ অকণমান হেৰি কম দেখিছোঁ, ভক্ত মানে দূৰ দূৰলৈ ঠাইলৈ গুচি গৈছে, নাই নাই, চবেই মানে মোবাইলত ব্যস্ত হৈ গেম চেম খেলি আছে যে আজিকালি, তেনেকুৱা হ'ব পাৰে, থকা হৈ গৈছে তো। নাই, মই বোকাখাট বাগিচাৰ যি শিৱ মন্দিৰ ভাগ, মোৰ লৰালিটো আমিতো দেখিছোঁ, এটা ভাংলাৰো বেচিছোঁ, ভাঙৰলাৰো বেচিছোঁ। বাৰু আমি, আমাকে বৰ বেছিকৈ দেখুৱাই নাথাকোঁ, এয়া আমি পাইছোঁহি এটা সুন্দৰ এটা পৰিৱেশ, যিসকলে অৱশ্যে দেখা নাই যে বোকাখাটৰো এনেকুৱা এটা পৰিৱেশত সুন্দৰকৈ সজাই পৰাই তুলিছে
সৰুজান দ্বীপ, এইটো ধুনীয়াকৈ এটা পৰিৱেশ মই দেখুৱাই দিছোঁ ৰোমান চাবজেক্টৰ ভিউৱাৰসকলক। এয়া দলংখনৰ এইফালেদি যাব লাগিব আচলতে। এই পৰিৱেশ অৱশ্যে সকলোৱে দেখাও নাই, মই অকণমান ক্লজত জুম কৰি দেখুৱাই দিছোঁ। ইয়াতে মহিলাসকলে শিৱ পূজা কৰিবলৈ ইয়াত বহি আছে, ইয়াত দেখুৱাইছোঁ। আৰু এইফালে এই হাকুৱেদিও যাব পাৰি, এই হাকুৱেদি হাকুৱেদি যাব পাৰি, এইফালেদি যাব পাৰি। আৰু আমাৰ ভক্তপ্ৰাণ ৰাইজো আহি আছে, মোৰ জ্যেষ্ঠ দাদা মুনমুণ্ডা আৰু এ বৌ আহি আছে, শিৱ ভক্ত। অৱশ্যে শিৱক আৰাধনা সকলোৱে কৰে, শিৱ বৰ মানে দয়ালু, শিৱ বাবাই মানে যি বিচাৰে দিয়ে দিয়ে পটাপট। এতিয়া নতুনকৈ কিবা বিচাৰিছে নেকি? বিচৰাটো থাকে ধৰি, একো নাই বিচৰা নাই, বিচাৰিব, মনৰ আশাখিনি পূৰক। এয়া বৌক মই দেখুৱাইছোঁ শিৱ পূজা কৰিবলৈ আহিছে। আমিও আচলতে আজি নিৰ্বাচন বুলি নহয় ফুৰিছোঁ, এই হাকুৱেদিও সেইভাগ পূজালৈ মন্দিৰ ভাগলৈ যাব পাৰিব। আমি বেলেগ এটা ৱেত গৈছোঁ, এই কণ কণ হেঁতিও চাই সিহঁতি আজি বাই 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 বাই, হেপী হেপী শিৱৰাত্রি দেই। ভাঙৰ লাড়ু নাখাবা আকৌ, ভাঙৰ লাড়ু দেই, ভাঙৰ লাড়ু নাখাবা, ভাঙৰ লাড়ু আচলতে ময়ো নাখাওঁ, এই দেখাই নাই মই। হেপী শিৱৰাত্রি দেই, অঁ অঁ, জনালোঁ সকলোকে শুভেচ্ছা। ঠিক আছে, অঁ কাক নাই দেখুৱা, উই মেইন মেইন মানে ল'ৰাটোকে মই দেখুৱা নাই, ইয়াত দেখুৱাইছোঁ ইউটিউব চেনেল ৰোমান চাবজেক্ট বোকাখাত দেই, বোকাখাত। নমস্কাৰ নমস্কাৰ, ছাবস্ক্ৰাইব কৰি ল'বা, আমি কৰি ল'বা, গৈ গৈ আছো ৰ'বা। এয়া সুন্দৰ, ইয়াতে পৰিৱেশটো অৱশ্যে বিৰাট সুন্দৰ। মই আহিসকলে অৱশ্যে নতুনকৈ আহিব, নতুনকৈ আহিছে এইখিনিতে অৱশ্যে ভৰি ধুই ল'ব পৰা ব্যৱস্থা, এইটো নেচাৰেলি এটা মেড আছে, নেচাৰেলি এই জুৰি আছে। এই সুন্দৰ পৰিৱেশ আচলতে মই নাই অহা আগতে, দূৰৈৰ পৰা দেখিছোঁ, কিন্তু আজিৰ সৌভাগ্য হ'ল এইভাগ মন্দিৰলৈ আহিবলৈ। দগাঁৱৰ যি শিৱ মন্দিৰ, আৰু বিশেষকৈ মই বুলেণ্ডাৰ নিমন্ত্ৰণ ৰক্ষা কৰি আহিছোঁ ভগৱানৰ ওচৰলৈ। ময়ো আহোঁ আহোঁকে আছিলোঁ, এয়া বুলেণ্ডাক মই একদম নিমন্ত্ৰণ ৰক্ষা কৰিছোঁ, সুন্দৰকৈ সজাই পৰাই তুলিছে। বুলেণ্ডা হৈছে হেৰি কালচাৰেল লাইনৰ মেইন মানুহ, লগতে শিক্ষকতাটো কৰি ঢেৰ কিবা কিবি বজাব জানে। শিৱ পূজাৰ শুভেচ্ছা দিলোঁ। আপোনালোকৰ মন্দিৰ ভাগৰ নাম কি বুলি আছিলে? সৰুজান দ্বীপ শিৱ মন্দিৰ। অঁ, সৰুজান দ্বীপ শিৱ মন্দিৰ, সুন্দৰ গেট, মহা শিৱৰাত্রি মই দেখুৱাই দিছোঁ। বলক আপুনি আগবাৰক, বোলা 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 বোলা, আমি ভিতৰ ভাগলৈ লৈ যাম। ইয়াত মহা শিৱৰাত্রিৰ ডাঙৰ এটা আয়োজন কৰিছে, সেইফালেও বহুত ভক্ত আছে, ভক্তসকল বহি আছে। মই মন্দিৰ ভাগলৈ যোৱাৰ আগত সেইফালে অলপ দূৰৰ পৰা এই ভক্তসকলক দেখুৱাই লওঁ, ক্লজত দূৰৰ পৰা এই ভক্তসকল বহি আছে। দ্বীপজান শিৱ মন্দিৰৰ ভক্তসকল ইয়াত আছে। অৱশ্যে মোৰ অকণমান অহা পলমে হ'ল, বহক আমি ভিতৰ ফাললৈ লৈ যাম। এইফালে যিহেতু পৌৰসভা নিৰ্বাচনৰ মাজতে শিৱ পূজা পৰিছে, গতিকে সেই কথাখিনি বাৰু এতিয়া নপাতোঁ, ভিতৰ ভাগলৈ মই আপোনালোকক লৈ যাম। এটা সুন্দৰ পৰিৱেশৰ মাজত আছে, আগতে পঞ্চায়তত অন্তৰ্গত আছিলে, এতিয়া নতুনকৈ পৌৰসভাত সোমালে। তামোল এখন বাৰু খাম দেই, মই আহি লওঁ, তামোলখন খাই দিলে মানে মুখ কথা ক'বলৈ দিগদাৰ হৈ যায়। গতিকে প্ৰণাম খুৰা, ভালে আছে? অঁ ঠিক আছে দিয়ক, মই ৰাইজসকলক অকণমান দেখুৱাই দিওঁ, কীৰ্তন পাছত হ'ব ন, মানে ৰোমান চাবজেক্টৰ ভিউৱাৰসকলক কওঁ, এতিয়া যি কীৰ্তন পাঠ ইতিমধ্যে সম্পূৰ্ণ হৈ গৈছে, তাৰ পাছতে দিহানাম, দিহানাম বুলিয়ে কয় ন, দিহানামেৰে শিৱ বাবাক আৰাধনা কৰিব, সন্তুষ্ট কৰিবলৈ চেষ্টা কৰিব। আচলতে শিৱ বাবা সোনকালে সন্তুষ্ট হয় আৰু যি বিচাৰে তাকে দি দিয়ে, কিন্তু খঙো বেছি, শিৱৰ বৰ খং, গতিকে পটককৈ ভস্ম কৰি দিয়ে। মই ৰোমান চাবজেক্টৰ ভিউৱাৰসকলকো দেখুৱাইছোঁ এটা পৰিৱেশ, সুন্দৰ পৰিৱেশ। এইফালে পাঠক দুজন বহি আছে, মই দেখুৱাইছোঁ পাঠক বুলিয়ে কয় ন, বাকী স্থানীয় ৰাইজ, অঁ সেয়া মই এটা সুন্দৰ পৰিৱেশ মই দেখুৱাইছোঁ। জয় শিৱ বাবা, মহাশিৱ, যে সুন্দৰকৈ ইয়াত এটা ভক্তিভাৱ বৰ এটা মানে ভাল আৰু ভাল লগা এটা পৰিৱেশ মই দেখুৱাই দিছোঁ। এনেকুৱা এটা পৰিৱেশ বোকাখাটত এই দগাঁৱত আছে বুলি বহুলোকে নাজানিবও পাৰে, সেইকাৰণে মই ৰোমান চাবজেক্টৰ যোগেদি সকলো ৰাইজক, শিৱভক্ত বুলি নাই কোৱা আৰু, যিসকল ৰাইজ আছে বোকাখাটবাসী বা অসমবাসী আছে, এই অসমবাসীৰ বাবে মই দেখুৱাই দিছোঁ এটা সুন্দৰ পৰিৱেশৰ মাজলৈ লৈ আহিছোঁ। ভক্তসকল আছে আৰু এয়া বৰদেউতাক পাইছোঁ, বৰদেউতাক দেখুৱাইছোঁ, এইফালেদি যাওঁ, এয়া মই অলপ ক্লজত, এইফালে ন,
এইফালে জগপ্ৰেমীসকল ভক্ত আছে, বহু দূৰ দূৰণিৰ ভকত সকলো আহিছে। বৰমা খুৰী মোতকে লগৰ প্ৰণাম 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 প্ৰণাম, ইয়াতো বহি আছে, এইফালেও বহি আছে, তেওঁলোকে ব্যস্ত হৈ আছে। মাহ প্ৰসাদ দিবলৈ অৱশ্যে দেৰি আছে, দিহানামৰ পাছতহে প্ৰসাদ দিব ন, প্ৰসাদ কেতিয়া দিব, অলপ দেৰিকৈহে দিব, দেৰি হ'ব। এইফালে পায়স নিশ্চয়কৈ পায়স হ'ব, ইয়াৰ পায়সত লাগি আছে এইসকল দেউৰী প্ৰণাম। বাকী আমি ৱেলকাম টু ৰোমান্স আপডেট, নমস্কাৰ। আৰু আচলতে আজি মহাশিৱৰাত্ৰি, মহাশিৱৰাত্ৰিত শিৱক আৰাধনা, পাৰ্বতীক আৰাধনাৰ কাৰণে অসমবাসী, ভাৰতবাসী, মানে হিন্দু ধৰ্মত বিশ্বাসী লোকসকলে আজি পুৱাৰে পৰা আৰম্ভ কৰিছে শিৱ আৰু পাৰ্বতীৰ আৰাধনা। আৰু তাৰ ব্যতিক্ৰম নহয় বোকাখাতৰি দগাঁও, আৰু দগাঁৱত যি দীপজান শিৱ মন্দিৰ আছে, এই শিৱ মন্দিৰত পুৱাৰ ভাগৰে পৰা এটা উদুলি মুদুলিৰ পৰিৱেশত ভগৱান শিৱক ভক্তিভাৱে আৰাধনা কৰাত ব্যস্ত হৈ পৰিছে ইয়াৰ গাঁওবাসী। মই আপোনালোকক দেখুৱাই আছোঁ পৰিৱেশ। আৰু এইফালে শিৱ বাবাৰ যি বাহন, বাহন পুৱাৰ ভাগতে কংক্ৰিটেৰে নিৰ্মাণ কৰি উলিয়াইছে, বৰ সুন্দৰকৈ উলিয়াইছে। আচলতে ইয়াত যিসমূহ সামগ্ৰী দেখা গৈছে যে এয়া মেচিনেৰী কিবা অংগ পতংগ, মানে অংগ পতংগ নকয় আৰু পাৰ্টছ, বিভিন্ন মেচিনেৰী পাৰ্টছৰ দ্বাৰা নিৰ্মাণ কৰি উলিয়াইছে, বৰ সুন্দৰকৈ উলিয়াইছে। যত দূৰ সম্ভৱ, মই যদি ভুল নাই কোৱা, মই জীৱনত প্ৰথমবাৰৰ কাৰণে দেখিছোঁ এনেধৰণৰ যি মেচিনেৰী ইকুইপমেণ্টছৰ পৰা নিৰ্মাণ কৰা এয়া শিৱৰ বাহন। শিৱৰ বাহনক কি বুলি কয়, মই নন্দী, নন্দীক বৰ সুন্দৰকৈ ইয়াত আৰাধনাৰ কাৰণে ব্যৱস্থা কৰিছে এই দগাঁওবাসী ৰাইজে। আৰু মই লৈ যাম আপোনালোকক ভিতৰ ফাললৈ লৈ যাম, আৰু ভিতৰত অৱশ্যে পুৱাৰে পৰা অগণন ভক্তই, শিৱভক্তই ইয়াত ভিৰ কৰা দেখা গৈছে, সেইখিনিও আপোনালোকক দেখুৱাম। গতিকে এইফালে বৰমা খুৰীহেঁতি প্ৰসাদ ধোৱাৰ ব্যৱস্থা কৰিছে, ধুই ব্যস্ত হৈ আছে, আমি দেখুৱাইছোঁ। অৱশ্যে অকণমান দেৰি পাছতে প্ৰসাদ ল'বলৈ সুবিধা হ'ব কৃষ্ণ। বাকী এইফালে প্ৰসাদ সাজু কৰি ৰাখিছে, ইয়াৰ পৰাও অকণমান ৰাইজসকলক দেখুৱাই দিছোঁ। আ দৈ, দৈ নেকি, এই একদম আঠা দৈ, আঠা দৈ, গুড় দৈ, এইখিনি সাজু হৈ আছে ইয়াতে। এয়া সকলোকে দেখুৱাইছোঁ এইসকল ভকত। আৰু এয়া মই অকণমান ক্লজত এইসকল কৃষ্ণ দেই বৈছে অপৰাধ বিনাশন, আৰু অপৰাধ বিনাশন। বাকী আজি শিৱ এইপিনে মই গৈ আহিলোঁ, এইফালে সেইফালে যাম, এইফালে খাদ্যৰ ব্যৱস্থা হৈ আছে, এইফালে পাৰি নেকি তালৈ। আৰু প্ৰসাদ, প্ৰসাদ হিচাপে শিৱ বাবাৰ প্ৰসাদ, এয়া প্ৰসাদ ভাগ অৱশ্যে মোৰ আয়ত্তৰ বাহিৰত, মোৰ বিৰাট ভয় লাগে, মই নোৱাৰোঁ। কিন্তু এই জিতেন দাই, ভুলকৈ কৈছোঁ নেকি নামটো, নাই হোৱা নাই, জিতেন ওজাৰ যি হাতত এয়া আচলতে প্ৰসাদ দেখুৱাইছোঁ, মোৰ মানে শক্তিৰ বাহিৰত, মই সৰুতে ভয় খালোঁ নে কি, সেইটো কাৰণে মই খাব নোৱাৰোঁ, ভয় লাগি যায়, গতি খাই পৰিম বুলি। বাকী আৰু ইয়াৰ শিৱভক্তৰ লোকসকল ইয়াত আছে, অগণন ভক্ত আহিছে, বোকাখাত সমষ্টিৰ বিভিন্ন ঠাইৰ লোকসকল ইয়াত আহিছে। বাকী আমি দলীয় কথাবোৰ নকওঁ বাৰু, যিহেতু পৌৰসভা নিৰ্বাচনৰ মাজতে শিৱ পূজা পৰিছে, ইয়াত মানে থাকিবই আৰু, য'তে যাওঁ ত'তে মানে পাওঁ নাই। শিৱভক্তসকলৰ ভিতৰতো আমাৰ দলীয় নেতৃত্বটো থাকিবই, তাৰ ভিতৰতে মই দেৱাশীষক দেখিলোঁ, জীৱেশ্বৰ দাক দেখিলোঁ, তাৰ আগত ভাস্কৰ কালিনীক দেখিলোঁ, মুনমুন দাক দেখিলোঁ, আৰু সকলো দলীয় কৰ্মী অৱশ্যে উঠি পৰিটো লাগি আছে। পৌৰসভা নিৰ্বাচনত বহুটা পঞ্চায়ততে মিত্ৰজোঁটৰ প্ৰাৰ্থীক জিকোৱাৰ যি প্ৰক্ৰিয়া, যি কি প্ৰচেছ অৱশ্যে অবিৰতভাৱে লাগি আছে, তাৰ মাজতে সেই শিৱ পূজাভাগ সকলোৱে দৈ চিৰা খাইছে। মই এই সময়ত দৈ খোৱা দেখি পেলাই আচলতে মই বেছিকৈ কথা ক'ব নোৱাৰা হৈ গৈছোঁ, মুখলৈ আহি গৈছে আৰু ইফালে ইফালে। তাতে দেখুৱাই দিলে খুৰীয়ে মহৰ আঠা দৈ, গতিকে সেই ভাগ খাম বাৰু এইফালে। তথাপিতো দেউৰী বিলনীয়া সকলোকে মোৰ ৰোমান্স আপডেটৰ তৰফৰ পৰা শুভেচ্ছা দিছোঁ, লগতে মোক আশীৰ্বাদ দিবৰ কাৰণে মই কৰজোৰে প্ৰাৰ্থনাও জনাইছোঁ। আৰু এয়া শিৱ বাবা আছে, শিৱ বাবাক এই শিপাই সেৱা জনাই দিছোঁ। এটা সুন্দৰ পৰিৱেশ আচলতে ৰোমান্স আপডেটৰ ভিউৱাৰ্ছে নতুনকৈ চাবলৈ আৰম্ভ কৰিছে, ছাবস্ক্ৰাইব কৰা নাই, সেইসকলে ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে শিৱ বাবাৰ চৰণত মই আশীৰ্বাদ লৈ লৈছোঁ,
আমাৰ ঘৰৰ সকলোৰে মংগল হোৱাৰ উপৰিও ৰোমান্স আপডেটৰ সকলো ভিউৱাৰ্ছৰ যাতে মনৰ বাঞ্ছা পূৰ্ণ হয় তাৰ কাৰণে কামনা কৰি দিছোঁ। হ্যাঁ, ভোগ এয়া বনাই থৈছে শিৱ পাৰ্বতীৰ এয়া ভোগ ভাগ কৃষ্ণ ভোগ ভাগ দেখিলেও আচলতে মনৰ বাঞ্ছা পূৰ্ণ হয়। এয়া সাজু হৈ আছে খুৰাদেউ, মই এই ত্ৰিশূল ভাগ দেখুৱাইছোঁ খুৰাদেউ। এই যে আজি যি পৰম্পৰাগত প্ৰতি বছৰে শিৱৰাত্ৰি বুলি পূজা কৰা হয়, আচলতে এই পূজাৰ মহত্ব কি, কিয় কৰা হয়? শিৱৰ তাৰমানে শিৱৰতো এনেও মৃত্যু নাই, তেখেতৰ যিটো বিবাহৰ যিটো হেৰিহে দেখুৱায়, সেইটো তেওঁ যিটো আমাৰ শিৱৰাত্ৰি বুলি কয় সেইটো তেওঁ শিৱৰ তাৰমানে বিবাহৰ দিন, বিবাহৰ এটা তিথিহে ধৰা হয়। হয় হয়, ধন্যবাদ খুৰাদেউক, ধন্যবাদ জনাইছোঁ। বাকী এইফালে নাৰিকলৰ মানে যি গা গছ, নাৰিকলৰ গা গছৰ পৰা নিৰ্মাণ কৰি উলিয়াইছে সুন্দৰ এয়া ভাস্কৰ্য, সুন্দৰ ভাস্কৰ্য। অৱশ্যে বহু ভিউৱাৰ্ছে অৱশ্যে গম নাপায় যে কি দীপদান সৰুজান, সৰুজান দ্বীপ শিৱ মন্দিৰ বুলি মাৰিলে আপোনালোকে পাব, আৰু মোৰ ডেছক্ৰিপশ্যনত মই অকণমান দি দিম এই পৰিৱেশৰ বিষয়ে বা ইয়াৰ যি ইতিবৃত্তি। গতিকে এটা সুন্দৰ পৰিৱেশৰ মাজত আছে, আমি আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে চাই থাকক। ইয়াৰ পাছতে দিহানাম হ'ব, এই দিহানাম আমি ছেকেণ্ড ব্লকত দেখুৱাম। এতিয়া ফাৰ্ষ্ট ব্লকৰ পৰা মই বিদায় মাগিছোঁ, আপোনালোকে চাই থাকক ৰোমান্স আপডেট বোকাখাট ইউটিউব চেনেল। আৰু যিসকলে ছাবস্ক্রাইব কৰা নাই সেইসকলে যদি ভিডিওটো ভাল লাগিলে তেনেহলে লাইক শেয়ার কমেন্ট কৰি দিব ন, লাইক কমেন্ট শেয়ার আৰু ছাবস্ক্রাইবটো কৰি দিব, আৰু কাখতে থকা বেল আইকনটো টিপি দিব যাতে খুৰাৰ সকলো ভিডিও আপোনালোকে প্ৰথমে পায়। গতিকে চাই থাকক শেষলৈকে। কিবা আজি লাডু খালা নেকি? হয় নেকি? লাডু না, লাডু খাবা কিন্তু ভাং দিয়া লাডুটো নাখাবা দেই। বাকী এই কৈলাশৰ বিষয়ে, কৈলাশ এই কৈলাশখন নিৰ্মাণ কৰি ওলোৱা মানুহজনে এজন বুলি কৈ দিব পাৰি, নহয় এজন ঠিক নহয়, আমাৰ সহায়কিতা আছে মন্দিৰ গগৈ বুলি এটা ভাইটি আছে, আমাৰ ভাইটিয়ে বনাইছে ন, গতিকে আপুনি মোক অকণমান কৈ দিয়ক কিয় মানে কি বনাইছে এই ভাগ, এই মন্দিৰ ভাগৰ মানে এটা কৈলাশৰ এটা পৰিৱেশ বনোৱা হৈছে, আৰু আমি যথেষ্ট আমাৰ কাম কৰিবলৈ আছে, যথেষ্ট কাম কৰিবলৈ আছে আমাৰ ইয়াতে। আজি এয়া নাৰিকলৰ গছৰ পৰা বনোৱা হয়, মন্দিৰ গগৈ বনাইছে আমাৰ বুঢ়া তিনি নম্বৰ গাঁৱৰ ভাল আৰ্টিষ্ট হয়, তেখেতে অসমৰ নাম জ্বলা আৰ্টিষ্ট জুবিনৰ লগতো কাম কৰিছে সংগীতৰ লগত, তেওঁ ভাল সৰু ল'ৰা, যথেষ্ট সৰু ল'ৰা কিন্তু ভাল আৰ্টিষ্ট হয় তেওঁ, আৰু ইয়াৰ ভিতৰত যিখিনি আপোনাৰ কাৰুকাৰ্য কৰিছে তেওঁ মন্দিৰতে কৰিছে, আৰু তেখেতক যদি আপুনি বিচাৰে ইয়াতে আছে নি মন্দিৰক মাতি আছে, তেওঁ ভাল চাৰুকলা বিদ্যালয়ৰ পৰা কৰি ভাল ল'ৰা। নিৰ্বাচনৰ মাজতে শিৱ পূজা, মহাশিৱৰাত্ৰি, গতিকে দলীয় নেতৃত্ব মানে মিত্ৰজোঁটৰ যিসকল বিষয়ববীয়া আছে, এইফালে ভাস্কৰ কালিন্দুকো দেখা পোৱা গৈছে ইয়াত, আৰু এইফালেতো আৰু যুৱ মৰ্চাটো আছেই, লগতে ইয়াত ডাঙৰ মৰ্চা, ডাঙৰ মৰ্চা মানে মণ্ডল বিজেপিৰ বোকাখাট মণ্ডলৰ সভাপতি জীৱেশ্বৰ দাকো পাইছোঁ। শিৱ পূজাৰ শুভেচ্ছা দিলোঁ, মানে আজি শিৱৰাত্ৰি, মহাশিৱৰাত্ৰি শুভেচ্ছা দিলোঁ, কি ক'ব, পৰিৱেশটো বৰ সুন্দৰ, নিশ্চয়কৈ বৰ এটা সুন্দৰ পৰিৱেশ আচলতে। মই যদি আজি বুলেণ্ডাৰ যদি নিমন্ত্ৰণ ৰক্ষা নকৰা হলে, নহয় মোৰ মানে এয়া বুলেণ্ডাৰ নিমন্ত্ৰণ ৰক্ষা নকৰা হলে মই আজি মানে মিছ কৰিলো হেঁতেন। এটা সুন্দৰ পৰিৱেশত মোৰ এই বন্ধু ৰাজেশ জয়ছোৱালকো পাইছো, পইচা দিলো সকলোকে, সকলো আপোনালোকে থাকিলে, সকলো ৰাইজলৈ থাকিলে, মই মানে কি ভয় লাগে, মই ভাল পাওঁ এনেই এই ভাঙৰ গোন্ধটো মই বিৰাট ভাল পাওঁ, আৰু প্ৰসাদ হিচাপে কেতিয়াবা খাম বুলি সাহসেই গোটাব, মানে মন মন মানুহে যি কয় তাকে শুনি পেলাই মনটো বিৰাট ভাল লাগি থাকে আৰু, গতিকে তথাপিতো ঢুকাই চুৰ কৰি বুলি নহয় দেখা দেখিকৈ খাম বুলি ভাবি থৈছোঁ, মানে ক'ৰবাত এনেকৈ খুটি চুটি লৈ ল'ব লাগিব নহ'লে পৰি যাম, ঠিক আছে। পৰম মংগল কেইটিমান মান কৰিব সেইটো সেৱা হৈছে, এই সেৱাৰ
তেখেতসকলৰ মন মাংসাখিনি পূৰ্ণ কৰি কৃপা মিলাব লাগে, এইভাগেই প্ৰাৰ্থনা। কৃষ্ণ কৃষ্ণ হৰি দেখাই দিওঁ।
Thank you.